আৰু বিস্তৃতভাৱে জনাব বিচাৰিছো বাজেট অধিবেশনৰ পহিলা দিনটোতে কি পৰিবেশৰ সৃষ্টি হৈছিল আজি সদনৰ মজিয়াত অসম বিধানসভাৰ পৰা বহিষ্কৃত হ'বলগীয়া হ'ল নিৰ্দলীয় বিধায়ক অখিল গগৈ ৰাজ্যপালৰ ভাষণৰ সময়ত ছয়বাৰকৈ সদনৰ মজিয়াত থিয় হৈ প্ৰশ্নৰ অৱতাৰণা কৰি অধ্যক্ষৰ ৰুখত পৰিল অখিল গগৈ আৰু যাৰ বাবে বহিষ্কাৰ হ'বলগীয়া হ'ল অখিল গগৈ চৰকাৰৰ বিৰুদ্ধে সেই সময়ত সদনত প্লে কাৰ্ডো প্ৰদৰ্শন কৰে অখিল গগৈয়ে আৰু মাৰ্চেলে সদনৰ পৰা আঁতৰাই নিয়ে গগৈক অৱশ্যে পাছত অধ্যক্ষই প্ৰত্যাহাৰ কৰে অখিলৰ বহিষ্কৰণ উল্লেখযোগ্য যে ৰাজ্যপালৰ ভাষণৰ সময়ত বিৰোধী পক্ষই চৰকাৰৰ অনুৰোধক্ৰমে শান্ত হৈ শুনে ৰাজ্যপালৰ ভাষণ আৰু ৰাজ্যপালৰ ভাষণৰ 20 মিনিট 38 ছেকেণ্ড 23 মিনিট 30 ছেকেণ্ড আৰু 25 মিনিট 39 ছেকেণ্ডত মুঠ ছয়বাৰ প্ৰশ্নৰ অৱতাৰণা কৰে অখিল গগৈয়ে বাৰম্বাৰ অখিল গগৈয়ে বাধা প্ৰদান কৰি থকাত অধ্যক্ষ বিশ্বজিৎ দৈমাৰীয়ে অখিলক সদনৰ পৰা বহিষ্কাৰ কৰাৰ কথা ঘোষণা কৰে আৰু সদনৰ পৰা ওলাই যাবলৈ কয় অধ্যক্ষৰ এই ঘোষণাৰ লগে লগে সদনত প্লে কাৰ্ড উলিয়াই প্ৰদৰ্শন কৰে অখিল গগৈয়ে লগে লগে মাৰ্চেলে ধৰি সদনৰ পৰা আঁতৰাই নিয়ে অখিল গগৈক সদনৰ পৰা আঁতৰাই নিয়াৰ সময়ত গগৈয়ে 1 লাখ নিযুক্তি লাগিবই ভুৱা প্ৰতিশ্ৰুতি আমি নুশুনো বুলি কৈ জয়াই অসম ধ্বনি দি ওলাই যায় সদনৰ পৰা বহিষ্কৃত হৈ ওলাই যোৱাৰ পিছত সদনৰ বাহিৰত অখিল গগৈয়ে সাংবাদিকৰ সন্মুখত প্লে কাৰ্ড প্ৰদৰ্শন কৰি প্ৰতিবাদ কৰিলে অধ্যক্ষৰ সিদ্ধান্তক অখিল গগৈ সদনৰ পৰা মাৰ্চেল লগাই বাহিৰ কৰি দিয়াৰ পাছত স্বাভাৱিকভাৱে ৰাজ্যপালে ভাষণ দিয়ে মুঠ 54 মিনিট 20 ছেকেণ্ড ৰাজ্যপালে নিজৰ ভাষণ সন্মুখত ৰাখে ইয়াৰ পিছত ৰাজ্যপালে অধ্যক্ষ মুখ্যমন্ত্ৰী মন্ত্ৰী আৰু বিধায়কসকলৰ সৈতে ফটো ছেছনত উপস্থিত থাকে আৰু একেলগে চাহমেলত অংশগ্ৰহণ কৰে চৰকাৰে সম্পূৰ্ণৰূপে মিছা আভুৱা ঘোৰা ভুৱা মিছা অসত্য ফল্ছ ষ্টেটমেণ্টেৰে সৈতে আজি ৰাজ্যপালৰ ভাষণ প্ৰদান কৰিছে আৰু এনেকৈ ৰাজ্যপালৰ ভাষণ শুনি থাকিব পৰাটো কেতিয়াও সম্ভৱপৰ নহয় এয়া অসহ্যকৰ এয়া অসহনীয় মোৰ পক্ষে ৰাইজৰ দলৰ পক্ষে এনেকুৱা মিছা কথা শুনি থকাটো কেতিয়াও সম্ভৱপৰ নহয় আৰু গতিকে আমি তাৰ প্ৰতিবাদ কৰিছোঁ আৰু প্ৰতিবাদ কৰাৰ কাৰণে তেওঁলোকে আমাক সদনৰ পৰা বহিষ্কাৰ কৰিছে জনতাৰ পক্ষত ৰাইজৰ পক্ষত সদায় অৱস্থান গ্ৰহণ কৰি থাকিম তাৰ কাৰণে সদনৰ পৰা কেৱল বহিষ্কাৰ কৰাই নহয় প্ৰয়োজন হ'লে বিধানসভাৰ সদস্য পদ ত্যাগ কৰিম প্ৰয়োজন হ'লে বিধানসভাৰ সদস্য পদ ত্যাগ কৰিম যে প্ৰয়োজন হ'লে বিধায়ক পদ ত্যাগ কৰিম তথাপিও কেতিয়াও বিধানসভাৰ মজিয়াত প্ৰবৃত্ত বিধানসভাৰ মজিয়াত এনেকুৱা আভুৱা ভৰা কথা কেতিয়াও শুনি থকা নহ'ব এইবাৰ প্ৰসংগ আনন্দ মিশ্ৰৰ কাৰণ পুনৰবাৰ সাংস্কৃতিক মঞ্চত দেখিবলৈ পোৱা গ'ল আনন্দ মিশ্ৰা মঞ্চত গীত পৰিৱেশন কৰে আৰক্ষী বিষয়া আনন্দ মিশ্ৰই শিক্ষানুষ্ঠানৰ বাৰ্ষিক সপ্তাহত গীত পৰিৱেশন কৰি ছাত্ৰ ছাত্ৰীক মন্ত্ৰমুগ্ধ কৰিলে আনন্দ মিশ্ৰই লগতে সকলোকে উদ্দেশ্যি ভাষণো প্ৰদান কৰে হোজাই ৰবীন্দ্ৰনাথ টেগোৰ বিশ্ববিদ্যালয়ৰ বাৰ্ষিক সপ্তাহ কাৰ্যসূচীত সাংস্কৃতিক সন্ধিয়াত উপস্থিত হয় আৰক্ষী অধীক্ষক আনন্দ মিশ্ৰ আনন্দ মিশ্ৰই শিক্ষাৰ্থীসকলৰ উদ্দেশ্যে নিজৰ ভাষণ প্ৰদান কৰাৰ লগতে গীতাৰলৈ গীত পৰিৱেশন কৰে আনহাতে সাংস্কৃতিক অনুষ্ঠানত অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী ভৃগু কাশ্যপীয়েও গীত পৰিৱেশন কৰে এবাৰ নৰেন্দ্ৰ মোদীৰ আগমনৰ খবৰ আমি জনাব বিচাৰিছোঁ বহাগ বিহুৰ পাছতেই অসমলৈ আহিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী 24 এপ্ৰিলত উপস্থিত হ'ব তেজপুৰত তেজপুৰৰ কেইবাটাও কাৰ্যসূচীত ভাগ ল'ব নৰেন্দ্ৰ মোদীয়ে প্ৰধানমন্ত্ৰীৰ কাৰ্যসূচীৰ প্ৰস্তুতিৰ বুজ ল'ব মুখ্যমন্ত্ৰীয়ে চলিত সপ্তাহতেই তেজপুৰলৈ যাব মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মা প্ৰধানমন্ত্ৰীৰ ভ্ৰমণসূচীৰ খবৰ আমি জনাইছোঁ আপোনালোকক ইতিমধ্যেই নিশ্চিত হৈ আছিল যে প্ৰধানমন্ত্ৰী বহাগ বিহুৰ আগে পাছে অসমত আহিব আৰু এতিয়া সিদ্ধান্ত হৈছে যে 24 এপ্ৰিলত উপস্থিত হ'ব তেওঁ তেজপুৰত আৰু তাৰ পাছত কেইবাটাও কাৰ্যসূচীত অংশগ্ৰহণ কৰিব বহাগ বিহুৰ আগত নহয় বহাগ বিহুৰ পিছত আহিব দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী অসমলৈ আহিব নৰেন্দ্ৰ মোদী আৰু কেইবাটাও কাৰ্যসূচীত অংশগ্ৰহণ কৰিব 24 এপ্ৰিলত তেওঁ উপস্থিত হ'ব তেজপুৰত তেজপুৰৰ কেইবাটাও কাৰ্যসূচীত ভাগ ল'ব নৰেন্দ্ৰ মোদীয়ে প্ৰধানমন্ত্ৰীৰ কাৰ্যসূচীৰ প্ৰস্তুতিৰ বুজ ল'ব মুখ্যমন্ত্ৰীয়ে চলিত সপ্তাহতেই তেজপুৰলৈ যাব মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মা আৰু কেইবাটাও যিহেতু কাৰ্যসূচী আছে সেই সকলো কাৰ্যসূচী যাতে নিয়াৰিকৈ হৈ যায় তাৰেই বুজ ল'ব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ইতিমধ্যে পূৰ্ণ প্ৰস্তুতি চলিছে দেশৰ প্ৰধানমন্ত্ৰীক আদৰাৰ বাবে
ইতিমধ্যে পাঁচখনকৈ ৰাজ্যৰ বিধানসভা নিৰ্বাচন সমাপ্ত হৈছে আৰু চাৰিখন ৰাজ্যত যিহেতু বিজেপিয়ে চৰকাৰ গঠন কৰিবলৈ আগবাঢ়িছে আৰু তাৰ পাছত আন এটা বতৰা জনাইছোঁ অসমলৈ আহিব আগন্তুক দিনসমূহৰ বাবে কেৱল উত্তৰ পূৰ্বাঞ্চলৰ সামগ্ৰিক উন্নয়নৰ দিশটোক নৰেন্দ্ৰ মোদীয়ে বিভিন্ন সময়ত গুৰুত্ব দিয়া পৰিলক্ষিত হৈছে আৰু সেয়েহে হয়তো বিভিন্ন কাৰ্যসূচীলৈ প্ৰধানমন্ত্ৰীগৰাকী আকৌ এবাৰ আহিব অসমলৈ চৌব্বিছ এপ্ৰিল তাৰিখ নিৰ্ধাৰণ কৰা হৈছে তেজপুৰত উপস্থিত হ'ব প্ৰধানমন্ত্ৰী তেজপুৰৰ কেইবাটাও কাৰ্যসূচীত ভাগ ল'ব মোদীয়ে প্ৰধানমন্ত্ৰীৰ কাৰ্যসূচীৰ প্ৰস্তুতিৰ মুখ্যমন্ত্ৰীয়ে বুজ ল'ব সকলো কাৰ্যসূচী নিয়াৰিকৈ চলাবৰ বাবে ইতিমধ্যে প্ৰশাসনক নিৰ্দেশ দিয়া হৈছে পৰৱৰ্তী সময়ত মুখ্যমন্ত্ৰীয়ে নিচেই গৈ তদাৰক কৰিবগৈ চলিত সপ্তাহতেই তেজপুৰলৈ যাব অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু প্ৰধানমন্ত্ৰীৰ এই ভ্ৰমণসূচীৰ সকলো বিতংভাৱে আলোচনা কৰিব প্ৰশাসনীয় লোকসকলৰ সৈতে দেশৰ ৰাজনীতিত ব্যাপকভাৱে চৰ্চিত এখন ছবি হৈছে দ্য কাশ্মীৰ ফাইলছ কেইবাটাও বিতৰ্কত সাঙুৰ হোৱা ছবিখন মুক্তিৰ পাছতেই ছবিগৃহলৈ সোঁত বৈছে বিজেপি মন্ত্ৰী বিধায়কৰ লগতে নেতাকৰ্মীৰ আনকি ছবিখন যাতে সকলোৱে উপভোগ কৰিব পাৰে তাৰ বাবে কেইবাখনো ৰাজ্য চৰকাৰে প্ৰত্যাহাৰ কৰিছে আমোদকৰ মঙলবাৰে সন্ধিয়া গুৱাহাটীৰ খ্ৰীষ্টান বস্তিৰ চিটি চেণ্টাৰত থকা পি ভি আৰ হলত মন্ত্ৰীসকলক লগত লৈ চিনেমাখন উপভোগ কৰিবলৈ সাজু হৈছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা বিবেক অগ্নিহোত্ৰীৰ পৰিচালিত এই ছবিখনে ব্যাপকভাৱে চৰ্চা লাভ কৰি আছে সমগ্ৰ দেশতে কেৱল দেশতেই নহয় ইতিমধ্যেই নিউয়ৰ্কৰ টাইম স্কুৱেৰত এই ছবিখনৰ প্ৰমো প্ৰদৰ্শিত হৈছে আৰু বিশ্বৰ বিভিন্ন প্ৰান্ততো চৰ্চিত হৈছে ছবিখন অনুপম খেৰ আৰু মিথুন চক্ৰৱৰ্তী অভিনীত দ্য কাশ্মীৰ ফাইলছ ছবিখনৰ সংগীত পৰিচালনা কৰিছে অসম সন্তান যোৰহাটৰ তপন দত্তই কিন্তু প্ৰকৃততে কি আছে দ্য কাশ্মীৰ ফাইলছত সেয়া হৈছে নব্বৈ দশকৰ কথা প্ৰকৃতিৰ ভূস্বৰ্গ খ্যাত কাশ্মীৰত ঊনৈছশ ঊনৈ নব্বৈ চনত চৰম আতিশয্যৰ বলি হৈছিল কাশ্মীৰী পণ্ডিতসকল পাকিস্তানৰ সমৰ্থনপুষ্ট ইছলামিক উগ্ৰপন্থী সংগঠনসমূহে নিৰ্যাতনৰ লগতে গুলীয়াই হত্যা কৰিছিল বহু কাশ্মীৰী পণ্ডিতক যাৰ ফলত নিজ দেশতেই ভগনীয়া হৈ পৰিছিল হাজাৰ হাজাৰ কাশ্মীৰী পণ্ডিত তেওঁলোকে দেশ এৰি ঢাপলি মেলিছিল দিল্লীলৈ আৰু তেতিয়াৰে পৰাই বিগত ত্ৰিছ বছৰ ভগনীয়াৰূপে কেইবাহাজাৰ কাশ্মীৰী পণ্ডিতে বসবাস কৰি আছে দিল্লীত কাশ্মীৰী পণ্ডিতসকলৰ জীৱনৰ এই ৰূঢ় বাস্তৱক আধাৰ হিচাপে লৈ নিৰ্মাণ কৰা হৈছে ছবিখন এঘাৰ মাৰ্চত ছবিগৃহলৈ অহা দ্য কাশ্মীৰ ফাইলছে তিনিদিনতেই প্ৰায় ছাব্বিছ কোটি টকাৰ ব্যৱসায় কৰিবলৈ সক্ষম হৈছে আৰু স্বাভাৱিকতেই এটা ৰূঢ় বাস্তৱ ইয়াত তুলি ধৰা হৈছে আৰু এনেধৰণৰ কিছু অংশ আছে ছবিখনত যি অংশসমূহে ইছলামিক মৌলবাদী বা ইছলামিক কট্টৰপন্থীৰ একাংশক পোনপটীয়াকৈ আক্ৰমণ কৰিছে আৰু তেওঁলোকে কেনেধৰণে কাশ্মীৰ পণ্ডিতসকলৰ ওপৰত অত্যাচাৰ চলাইছিল তাৰ বাস্তৱ ছবিখন প্ৰতিফলিত হৈছে এই কাশ্মীৰ ফাইলছত আৰু এই কাশ্মীৰ ফাইলছ ছবিখনৰ বাবে ইতিমধ্যেই ভাৰতৰ বিভিন্ন প্ৰান্তত ব্যাপক চৰ্চাও হৈছে আৰু সকলোৱে ছবিখন চাব গৈছে প্ৰায় সংখ্যক মানুহে ছবিখন চাব গৈছে চিনেমা হললৈ সোঁত বৈছে আৰু বিতৰ্ক এটা অন্যতম কাৰণ ইয়াৰ সৈতে বহু বিতৰ্ক সাঙুৰ খাই আছে যাৰ বাবে এতিয়া বিজেপিৰ মন্ত্ৰী বিধায়কৰ লগতে নেতাকৰ্মীসকলৰো সোঁত বৈছে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু কেবিনেট মন্ত্ৰীসকলে কাইলৈ এই ছবিখন গুৱাহাটীত উপভোগ কৰিব মঙলবাৰে সন্ধিয়া গুৱাহাটীৰ খ্ৰীষ্টান বস্তিৰ চিটি চেণ্টাৰত থকা পি ভি আৰ হলত মন্ত্ৰীসকলৰ সৈতে মুখ্যমন্ত্ৰীয়ে এই ছবিখন উপভোগ কৰিব বিবেক অগ্নিহোত্ৰী পৰিচালিত আৰু অনুপম খেৰ লগতে মিথুন চক্ৰৱৰ্তী অভিনীত দ্য কাশ্মীৰ ফাইলছ এতিয়া বিশ্বৰ বিভিন্ন প্ৰান্তত চৰ্চাৰ এক অন্যতম কেন্দ্ৰবিন্দু হিচাপে পৰিগণিত হৈছে অসমৰ বাবে আন এক কাৰণ এই ছবিখন চৰ্চাত থকাৰ কাৰণ ছবিখনৰ সংগীত পৰিচালনা কৰিছে অসম সন্তান যোৰহাটৰ তপন দত্তই তপন দত্তই আমাৰ সাংবাদিক গৌতমৰ আগত বিৱৰণী দাঙি ধৰিছে এই ছবিখনৰ মিউজিক ডাইৰেকশ্যনৰ বা সংগীত পৰিচালনাৰ কামটো কিমান কঠিন আছিল কাৰণ ইফাল সিফাল যদি অলপ হৈ যায় তেনেহ'লে ছবিখনৰ গোটেই থিমটোৱে সলনি হৈ যাব পাৰে সেই সকলো দিশ অতি সূক্ষ্মভাৱে চাব লগা হৈছিল বুলি উল্লেখ কৰিছে তপন দত্তই আৰু অত্যন্ত প্ৰত্যাহ্বানেৰে পৰিপূৰ্ণ এটা কাম আছিল তপন দত্তই সেইখিনি বিৱৰণী আগবঢ়াইছে আৰু তেওঁৰ বিশেষ সাক্ষাৎকাৰ আমি আপোনালোকৰ বাবে আগবঢ়াম কি কি ক'লে তপন দত্তই এক্সক্লুচিভলি আমাৰ সন্মুখত শুনাব বিচাৰিছোঁ ধুনীয়া চিনেমা এখন চিনেমা মানে অফকোর্স এখন এখন চাব লগা চিনেমা তো এখন চিনেমা কৰোঁতে ইমানেই সংবেদনশীল আৰু ইমানেই আমি মানে
ইমোশ্যনেলি এটা চুই এপ্লাই কৰিব লগা হৈছে, মানে ভাবিব নোৱাৰা এটা চিটুৱেশ্যন সফল, কাৰণ আমি দ্য ষ্টৰী আৰু সেইটোক আমি ৰিলেট কৰিব পাৰিছোঁ আমাৰ মিউজিকৰ থ্ৰুৱেদি। আনফালে এই সন্দৰ্ভত মুখ্যমন্ত্ৰীয়ে বক্তব্য প্ৰদান কৰিছে যে একেলগে মন্ত্ৰীসকলৰ সৈতে তেওঁ চিনেমাখন উপভোগ কৰিবলৈ যাব আৰু এই চিনেমাখন চোৱাটো অতি প্ৰয়োজন, কাৰণ বাস্তৱ সত্য বা ৰুহ সত্য তাত দাঙি ধৰা হৈছে আৰু কাশ্মীৰী পণ্ডিতসকলক কেনেধৰণে ভগনীয়ালৈ পৰিণত কৰা হৈছিল, অত্যাচাৰ কৰা হৈছিল, তেওঁলোকক হত্যা কৰা হৈছিল, সেই সকলোখিনি কথা তাত বিৱৰি কোৱা হৈছে বুলি কৈছে আৰু সেয়েহে এই ছবিখন তেওঁলোকে চাব যাব বুলি উল্লেখ কৰিছে। আমাৰ ভাৰতীয় জনতা পাৰ্টি এ জি পি আৰু ইউ পি পি এলৰ বিধায়ক মন্ত্ৰী গোটেইসকলক লৈ গধূলি 6:30 বজাত আমি চিটি চেণ্টাৰত কাশ্মীৰী ফাইল চাব যাওঁ। অসম চৰকাৰে টেক্স নলগায় চিনেমাৰ ওপৰত, আমাৰ যিহেতু চিনেমা হলবিলাকৰ অৱস্থা ইমান ভাল নাছিলে, সেইকাৰণে উই ডু নট ইউজ টু বি ইম্প'জ এনি এণ্টাৰটেইনমেণ্ট টেক্স। অসমত সকলো চিনেমাৰ কাৰণে এণ্টাৰটেইনমেণ্ট টেক্স ইজ ফ্ৰী। কালি কাশ্মীৰী ফাইল আমি সকলোৱে, মুখ্যমন্ত্ৰী ডাঙৰীয়া, আমাৰ দলৰ বিধায়কসকল, মন্ত্ৰীসকল সকলোৱে চোৱাৰ কথা কালি সন্ধ্যা বা 7:00 বজাৰ পাছত আমি সকলোৱে গৈ এই চিনেমাখন উপভোগ কৰিম। সকলোৱে এই চিনেমাখন একেলগে উপভোগ কৰিম বুলি কৈছে। দেশৰ ৰাজনীতিত ইতিমধ্যে আমি কৈছোঁ যে ব্যাপকভাৱে চৰ্চিত হৈছে আৰু এই ছবিখন চাবলৈ বিজেপিৰ মন্ত্ৰী বিধায়কসকলৰ মাজত বিশেষভাৱে তৎপৰতা দেখিবলৈ পোৱা গৈছে। এই ছবিখনত কেনেধৰণে একাংশ লোকে কাশ্মীৰ পণ্ডিতসকলৰ ওপৰত অত্যাচাৰ চলাইছিল সেইখিনি সত্য দাঙি ধৰা হৈছে। কেইবাটাও বিতৰ্কত সাঙুৰ খোৱা এই ছবিখন মুক্তিৰ পাছতেই ছবিগৃহলৈ সোঁত বৈছে এতিয়া বহু লোকৰ। ছবিখন যাতে সকলোৱে উপভোগ কৰিব পাৰে তাৰ বাবে কেইবাখনো ৰাজ্য চৰকাৰে ইতিমধ্যে প্ৰত্যাহাৰ কৰিছে আমোদকৰ। অসমৰ ক্ষেত্ৰত যদি আমি কওঁ তেনেহ'লে অসমৰ চলচ্চিত্ৰ গৃহসমূহৰ মালিক পক্ষই এক সংবাদমেল সম্বোধন কৰিছিল, সেই সংবাদমেলত তেওঁলোকে আহ্বান জনাইছিল যে আমোদকৰ অসমতো প্ৰত্যাহাৰ কৰিব লাগে। তেতিয়া মুখ্যমন্ত্ৰীৰ তৰফৰ পৰা এই বক্তব্য আহিল যে অসমত চিনেমাৰ ওপৰত আমোদকৰ লোৱা নহয় আৰু এতিয়া এই কাশ্মীৰ ফাইলছৰ ওপৰতো কোনো আমোদকৰ নাথাকে, সেইটো স্বাভাৱিকভাৱেই কোৱা হৈছে আৰু সেয়েহে এই ছবিখন চাবলৈ যোৱাৰ ক্ষেত্ৰত কোনো ধৰণৰ বিশেষ প্ৰত্যাহ্বানো হ'ব নোৱাৰে বা তেনেধৰণৰ কোনো বিশেষ কথাও থাকিব নোৱাৰে, সকলো চিনেমা হলেই এই ছবিখন লগাব লাগে বুলিও উল্লেখ কৰা হৈছে। মঙলবাৰে সন্ধিয়া গুৱাহাটীৰ খ্ৰীষ্টান বস্তিৰ চিটি চেণ্টাৰত থকা পি ভি আৰ হলত মন্ত্ৰীসকলক লগত লৈ এই চিনেমাখন উপভোগ কৰিবলৈ সাজু হৈছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। বিবেক অগ্নিহোত্ৰীৰ পৰিচালিত আৰু অনুপম খেৰ লগতে মিথুন চক্ৰৱৰ্তী অভিনীত দ্য কাশ্মীৰ ফাইলছ ছবিখনৰ সংগীত পৰিচালনা কৰিছে অসম সন্তান যোৰহাটৰ তপন দত্তই। আমি পুনৰ শুনাব বিচাৰিছোঁ তপন দত্তই কি কি ক'লে, কিমান প্ৰত্যাহ্বানমূলক আছিল এই সামগ্ৰিক কামটো, এই চিনেমাখনৰ কামটো, তপন দত্তৰ সেই ভাষ্যটো আমি পুনৰবাৰ শুনাব বিচাৰিছোঁ। এখন এখন চাব লগা চিনেমা, তো এখন চিনেমা কৰোঁতে ইমানেই সংবেদনশীল আৰু ইমানেই আমি মানে ইম'শ্যনেলি এটা চুই এপ্লাই কৰিব লগা হৈছে, মানে ভাবিব নোৱাৰা এটা চিটুৱেশ্যন সফল, কাৰণ আমি দ্য ষ্টৰী আৰু সেইটোক আমি ৰিলেট কৰিব পাৰিছোঁ আমাৰ মিউজিকৰ থ্ৰুৱেদি। আৰু তপন দত্তই কৈছে যে প্ৰত্যাহ্বানমূলক কাম আছিল কিন্তু এই প্ৰত্যাহ্বান তেওঁলোকে গ্ৰহণ কৰিছিল আৰু সুন্দৰভাৱে সংগীত পৰিচালনা কৰা হৈছে, এই ছবিখন সকলোৱে চাব লাগে বুলি উল্লেখ কৰিছে তপন দত্তই। আৰু এয়া আছিল আজিৰ প্ৰাইম ইছ্যু। নমস্কাৰ।